নমস্কাৰ বন্ধুসকল, প্ৰথমতে আপোনালোকক মই চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আপোনালোকে ভাবিছে চাগে আজি সাজি কাচি মই কলৈ ওলাইছোঁ, হাতত লৈ লৈছোঁ। আচলতে মোৰ এটি গীত আপোনালোকৰ মাজলৈ, সেইফালে আপা ওলাইছে আহি আছে, আৰু গীতটোৰ কাৰণে মানে মই ফটোশ্বুট কৰিবলৈ যাব ওলাইছোঁ। জয়দীপ দাদাহঁত আহিছে, গতিকে ব'লকচোন মোৰ লগত যাওঁ একেলগে। আমি আহি পাই গ'লোহি, এফালে দাদা এজন আৰু এইফালে এয়া জয়দীপ, এফালে মিন্ময় দাদা, এয়া ভাইটি, এফালে মা আৰু আপা। জয়দীপ দাদা কিবা এটা কৈ দিয়া। কি ক'ম, ভণ্টিৰ আজি ফটোশ্বুট আছে, ফটো মাৰিম বুলি ভাবিছোঁ। আমি ধুনীয়া ধুনীয়াকৈ ধুনীয়া প্লেচ বিচাৰিছোঁ, পূৰা ৰ'দ দি আছে, তাৰপিছত আহি পাইছোঁ বহুত ধুনীয়া জেগা, ঠাণ্ডা, ভাল লাগিব ফটোশ্বুট কৰি। বাকী আপোনালোকে চাই থাকিব, আমাৰ গোটেই ফটোশ্বুট আপোনালোকক দেখাম। বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব। আৰু আপোনালোকৰ বাবে নতুন নতুন ভিডিঅ' অতি সোনকালে আহি আছে। ধন্যবাদ।